বনিয়া স্বার্থত অসমীয়াক জাতি মাটিৰ পৰা উচ্ছেদ কৰিছে বিজেপি চৰকাৰে। কংগ্ৰেছ নেত্ৰী মীৰা বৰঠাকুৰৰ গুৰুতৰ অভিযোগ, মহিলাক বিবস্ত্ৰা হবলৈ বাধ্য কৰিলে বিজেপি চৰকাৰে। শিলহাপুৰ ঘটনাত অসম প্ৰদেশ কংগ্ৰেছৰ সংবাদমেল, প্ৰদেশ মহিলা কংগ্ৰেছৰ সভাপতি মীৰা বৰঠাকুৰৰ অভিযোগ, গুজৰাট মডেলত বনিয়া গোষ্ঠীক ভূমি দিছে বিজেপি চৰকাৰে। কিন্তু আমি এটা বস্তু দেখিলোঁ, জাতি মাটি ভেটিৰ কথা কৈ বচনত দখল কৰা, বেটি বচাও বেটি পঢ়াও কোৱা এই চৰকাৰখনে দুটা মডেল তেওঁলোকে মানে এডপ্ট কৰিছে। প্ৰথমতে তেওঁলোকে কৈছিলে গুজৰাটী মডেল, সেই গুজৰাটী মডেলৰ তেওঁলোকে মডেল লৈ পেলাই গোটেই বহিৰাজ্যৰ বনিয়াক মাটি হস্তগত কৰিবৰ কাৰণে খিলঞ্জীয়াৰ ওপৰত বুলডোজাৰ চলোৱাৰ যি ৰাজনীতি কৰিছে তাক আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ। আজি দ্বিতীয়টো মডেল তেওঁলোকে মণিপুৰত যিটো তেওঁলোকৰ চৰকাৰ থকাৰ অৱস্থাত উলংগভাৱে মহিলাক পেৰেড কৰাই তেওঁলোকে যিটো কাম কৰিছিলে, আজি সেই মডেলটো তেওঁলোকে ইয়াত কিন্তু খিলঞ্জীয়া মহিলাক বাধ্য কৰালে অৰ্ধ উলংগ হৈ প্ৰতিবাদ কৰিবৰ কাৰণে। তেওঁলোকে আমি দেখিছোঁ শিলশাকুত গৈ আজি অতদিনে শিলশাকুৰ মানুহে অনিদ্ৰাত ৰাতি কটাবলগীয়া হৈছে। সময়ে সময়ে তাত গৈ পেলাই অশোক সিংগাল, নাৰায়ণ ডেকা, হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত তেওঁলোকে মাটিবিলাক খিলঞ্জীয়াক উচ্ছেদ কৰি বহিৰাজ্যৰ বনিয়াক মাটি হস্তগত কৰি পেলাই তেওঁলোকে মুনাফা লভাৰ যিটো অংকত লিপ্ত হৈছে তাক তীব্ৰ ভাষাৰে আমি গৰিহণা দিছোঁ। এওঁলোকে খুব আস্ফালন কৰি কৈছিলে যে খিলঞ্জীয়াক ভূমিপত্তা দিব। এতিয়া ভূমিপত্তা দিয়াৰ পৰিৱৰ্তে খিলঞ্জীয়া মহিলাৰ ঘৰত বুলডোজাৰ লগাই ল'ৰা ছোৱালীৰ কিতাপ কাগজ গোটেই ঘৰ ভাঙি বাহিৰত পেলাই মহিলাক বাধ্য কৰালে উলংগ হ'বৰ কাৰণে। সততে পীযুষ হাজৰিকা ডাঙৰীয়াই কাপোৰ খুলিম বুলি কৈ পেলাই যিটো প্ৰেক্টিচ কৰিছে, আজি আমি দেখিলোঁ সঁচা অৰ্থত তেওঁলোকে অসমৰ মহিলাক প্ৰথমবাৰৰ বাবে স্বাধীনতাৰ পিছত অসমৰ মহিলাক কাপোৰ খোলাবলৈ পুলিচ কমিশ্যনৰ আগত বাধ্য কৰালে। ইয়াক আমি তীব্ৰ ভাষাৰে নিন্দা কৰিছোঁ। সেইকাৰণে আমি হিমন্ত বিশ্ব শৰ্মাক এটা কথা ক'ব বিচাৰিছোঁ যে আপোনালোকৰ যিটো বেটি বচাওঁ বেটি পঢ়াওঁ এই যিটো আঁচনি, ই সম্পূৰ্ণভাৱে প্ৰশাসনত লিপ্ত হৈছে। আৰু অসমৰ মহিলাই নিজৰ প্ৰাপ্য আদায় কৰিবৰ কাৰণে নিজৰ যিটো চৰকাৰৰ কাম হৈছে ভূমি বস্ত্ৰ আৰু বাসস্থান, অন্ন বস্ত্ৰ আৰু বাসস্থান প্ৰদান কৰাটো হৈছে চৰকাৰৰ কাম। এওঁলোকে এফালে আঁচনি দিবলৈ গৈছে, আনফালে বহিৰাজ্যৰ বনিয়াক মাটি হস্তগত কৰিবলৈ গৈ খিলঞ্জীয়াৰ তাত যিটো বুলডোজাৰ চলাইছে তাক আমি তীব্ৰ ভাষাৰে গৰিহণাই নহয় দুখ প্ৰকাশ কৰিছোঁ। আৰু মই নিজেও তাত আমি গৈছিলোঁ, ভূপেন বৰা ডাঙৰীয়াই তাৎক্ষণিকভাৱে তাত এটা সজাতি দল লৈ যাব দিছিলে। আমি নুনমাটি ব্লকৰ সভাপতি, সম্পাদক আৰু আমাৰ মহিলা কংগ্ৰেছৰ কেইগৰাকীমান ব্যক্তি আমি তাত উপস্থিত হৈ ৰাইজৰ মনৰ বুজ লৈ সহমৰ্মিতা আমি প্ৰকাশ কৰাৰ বাদে আমাৰ হাতত কোনো ক্ষমতা নাই, কাৰণ এইখন চৰকাৰ মই মতালি আৰু স্বেচ্ছাচাৰী চৰকাৰ। এইখন চৰকাৰে কাৰো কথা নুশুনে, এইখন চৰকাৰত প্ৰতিবাদৰ কোনো ভাষা তেওঁলোকে বুজি নাপায়, এইখন চৰকাৰে প্ৰতিবাদত উলংগ হ'লেও তেওঁলোকে প্ৰতিবাদ নুশুনে। সেইকাৰণে মই মাননীয় মুখ্যমন্ত্ৰীক কৈছোঁ, ইতিমধ্যে জনপ্ৰিয়তা আপোনালোকৰ এফালৰ পৰা হ্ৰাস হৈছে আৰু অসমীয়া মহিলাক যিটো আপোনালোকে এই আৰ্তনাদ আৰু কান্দোনাদ আপোনাৰ হিয়া ঢাকুৱাবৰ কাৰণে বাধ্য কৰাইছে, আমি আজিয়ে কৈছোঁ যে এই চৰকাৰৰ ভৱিষ্যত বহুত ভাল নহয়। আৰু কংগ্ৰেছ চৰকাৰ এইসকল খিলঞ্জীয়া লোকৰ লগত আগতেও আছে, এতিয়াও আছে, ভৱিষ্যতলৈও থাকিব। সেইকাৰণে মই অসমৰ প্ৰতিগৰাকী মাতৃসমাজলৈ প্ৰদেশ মহিলা কংগ্ৰেছৰ সভানেত্ৰী হিচাপে হাতযোৰ কৰি আপোনালোকক বিনম্ৰভাৱে মই অনুৰোধ জনাইছোঁ যে এই চৰকাৰৰ ভোটাধিকাৰ বনোৱা আঁচনিৰ ক্ষেত্ৰত আপোনালোক প্ৰতিয়ন নগৈ অসমৰ যুৱ সমাজ, মহিলা সমাজ, প্ৰত্যেকটো স্তৰৰ সমাজৰ লগত হঠকাৰী যি সিদ্ধান্ত লৈ অসমীয়া সমাজক যিটো গল চেপা দিয়া ৰাজনীতিত লিপ্ত হৈছে তাৰ ঊৰ্ধ্বত ৰাইজে ৰাইজৰ ক্ষমতা বুজি ৰাইজে সজোৰে ৰাজনৈতিকভাৱে সজাগ হৈ কাম কৰিব বুলি আহ্বান জনাইছোঁ। আৰু এই ঘটনাত যাতে চৰকাৰে যাতে পুনৰ সংস্থাপন নিদিয়া পৰ্যন্ত এওঁলোকৰ ওপৰত যাতে আৰু বুলডোজাৰ নচৰায় তাৰ কাৰণে চৰকাৰক দাবী জনাইছোঁ।